ঢকুয়াখানা বিজেপি নেতার নৃশংস হত্যাকাণ্ড, কিরোসিন পোড়া মৃতদেহ জ্বলাই পলাল ঘাটক, আহার আধা খোয়াকৈ এৰি শনিবারে নিশা 8 বজাত মাছলৈ যোৱা সুনীল গগৈ লোমহৰ্ষক হত্যাকাণ্ড, মাজনিশালৈকে ঘৰলৈ উভতি নহা সুনীল গগৈক বিচাৰি যোৱা পৰিয়ালৰ লোকে উদ্ধাৰ কৰিলে জলাজুইত জাপি দিয়া সুনীল গগৈৰ মুণ্ডহীন মৃতদেহ। গধূলি লগে লগে মোক কৈছে মোৰ ভোক লাগিছে, ভাত কেইটামান সোনকালে বনাই দিয়া। মই বনাই দিছোঁ সোনকালে, ভাতকেইটা আমি গোটেইখনে লগতে সোনকালে আজি খাওঁ বুলি বহিছোঁ। আৰু গুৱাহাটীৰপৰা অহা দিন ধৰি তেওঁ ভাত খাব পৰা নাই, কিবা এটা যে সংশয় আছে সেইটো মই সম্পূৰ্ণ গম পাওঁ। মই ভাতকেইটা বোলে আৰু খাব নোৱাৰোঁ, বোলে মই আহি খাম, তুমি ঢাকি থৈ দিয়া। আমি ভাত খাই এটাই নহ'লে তেওঁ ওলাই গ'লগৈ। মই অকণমান চিলমিলকে টোপনি আহিছোঁ, পটককৈ চক খাইছোঁ, মই চক খাই চাইছোঁ বিচনাত মানুহ নাই, নন মানুহ দেউতা এতিয়ালৈকে অহা নাই। পুতেকক পুতেকলৈ ফোন কৰিলে, দেচোন দাদা আমাৰ দেউতা এতিয়ালৈকে অহা নাই। সেই বৰতাকো আনি তিনিওটা ওলাই গৈছে। মই বোলো পোহৰ চোহৰ পথাৰৰ ফালে পাওঁ নেকি চাই যাবি। ঘৰৰ কাষতে সুমনিত সুনীল গগৈৰ মুণ্ডহীন মৃতদেহ দেখাৰ মাত্ৰকে হাহাকাৰ লাগিল ঢকুৱাখানাৰ সাপতীয়া চেতিয়া গাঁৱত। খন্তেক পাছতে ঘটনাস্থলীত স্থানীয় লোকে উদ্ধাৰ কৰিলে সুনীল গগৈয়ে পিন্ধি থকাৰ স্পৰ্টিং, এখন দা, লাঠি আৰু এটা টৰ্চ। বনজুইৰ দৰে লখিমপুৰ জিলাত বিয়পি পৰিল বিজেপিৰ ঢকুৱাখানা মণ্ডল কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক সুনীল গগৈক হত্যা কৰাৰ খবৰ। লগে লগে আৰক্ষী অধীক্ষকৰ নেতৃত্বত লখিমপুৰ আৰক্ষীয়ে আৰম্ভ কৰিলে তদন্ত। ফরেন্সিক সায়েন্স ল্যাবরেটরি সে তো জব টিম আয়েগা আর বাকি যে সাইন্টিফিক এভিডেন্স কা কালেকশন হোগা এক টিম অফ ফরেন্সিক ডক্টর্স ভি আয়েঙ্গে তো উসকে বাদ হি পতা চলেগা কি কেসে ডেথ হুয়া, পোস্টমর্টম এক্সামিনেশন কিয়া জায়েগা এন্ড বাকি যে গ্রাউন্ড লেভেল বাকি খবর বগেরা লে রা উসকে বাদ হি পতা চলেগা। আনকি বিজেপি নেতা সুনীল গগৈ নৃশংস হত্যাকাণ্ডৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হ'ল ধেমাজিৰ বিধায়ক তথা শিক্ষামন্ত্ৰী ৰণোজ পেগু। হয়, সুনীল গগৈ খুব এজন সৰবৰহী, সক্ৰিয়, খুব সৎ আৰু খুব বলিষ্ঠ লোক আছিল। তেখেতৰ লগততো ইয়াত ব্যক্তিগতভাৱে কাৰো লগত তেখেতৰ কোনো তেনেকুৱা মনোমালিন্য আখেজ বা তেখেত বিজেপিটো সক্ৰিয় আছিল ইয়াতো আমি তেওঁৰ লগত কাৰো হেৰি কথা নাজানো। আমি সকলোৱে তেখেতক সৰবৰহী বুলিয়েই জানো। শেহতীয়াভাৱে খেল ইঞ্জিনিয়ারিং দুর্নীতির ওচৰত দুর্নীতিৰ বিৰুদ্ধে গতিকে সেইটো কানেকশ্যনো থাকিব। পুলিচে তদন্ত কৰিব, তদন্ত কৰি দিয়াৰ ব্যৱস্থা কৰিব। বিজেপি নেতা হোৱাৰ লগতে জল জীৱন মিছনৰ প্ৰতিষ্ঠিত ঠিকাদাৰ আছিল সুনীল গগৈ। সুনীল গগৈ খবৰৰ আধাৰতে 13 মে'ত ঘোষ লৈ থাকোঁতে গুৱাহাটীত গ্ৰেপ্তাৰ হৈছিল লখিমপুৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা জয়ন্ত গোস্বামী। জয়ন্ত গোস্বামীৰ ঘৰৰ পৰা দুৰ্নীতি নিবাৰক শাখাই জব্দ কৰিছিল 80 লাখ টকা। তেতিয়াৰে পৰা ফোনযোগে বহুজনে হত্যাৰ ভাবুকি দিছিল সুনীল গগৈক। দুদিন পূৰ্বে গুৱাহাটীৰ পৰা ঘৰ গৈ পোৱাৰ পাছত বৃদ্ধি পাইছিল সুনীল গগৈৰ আতংক। তাৰ কাৰণে হৈছে, তাৰ কাৰণে ভাবুকিটো আহিছে, তেওঁৰ কাৰণে, সেইটো কাৰণে মোক জনাইছে। তেওঁ মোক ডাইৰেক্ট মানুহজনে কোৱা নাই, তেওঁ বেলেগৰ আগত কৈছে, মোক বেলেগ মানুহ এজনেহে কৈছে। দুজনে ফোন কৰিছে, এজনে গোগামুখৰ পৰা ফোন কৰিছে, ঢকুৱাখানাৰ পৰা এজনে বোলে বেয়া বেয়াকৈ তেওঁ মাৰিম বুলি কৈছে বুলি কোৱা নাই, কিন্তু সুনীল ছাৰৰ বিষয়ে বোলে বেলেগ বেয়া বেয়াকৈ কৈছে দেই সেয়া বুলি কৈছে গোগামুখৰ মানুহগৰাকীয়ে। কিন্তু এই ইয়াৰ মানুহজনেহে কৈছে তাক আহিলে ভালকৈ থাকিবলৈ কবি, তাক মানুহ লগাই মৰাম বুলি কৈছে বোলে। ফোনত ভাবুকি দিয়া চক্ৰটোৱে সুনীল গগৈ শিৰচ্ছেদ কৰি হত্যা কৰাৰ সন্দেহ ভুক্তভোগী পত্নীৰ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।